কৰোণাৰ গণসংক্ৰমণৰ আশংকা, তিনিদিনৰ বাবে খোৱাং বন্ধ। মৰাণৰ সমীপৰ খোৱাং ঘাটৰ এজন ব্যৱসায়ীৰ 15 বছৰীয়া কন্যাৰ দেহত শনিবাৰে কোভিড পজিটিভ ধৰা পৰাৰ পিছৰে পৰা খোৱাঙত এক আতংকই বিৰাজ কৰিছে। কাৰণ নেহাদে নামৰ কিশোৰীগৰাকীয়ে খোৱাং ঘাটৰ এখন বিয়াত অংশগ্ৰহণ কৰাৰ উপৰিও পিতৃৰ খোৱাং ঘাটত এখন গেলামালৰ দোকান আছে। প্ৰশাসনে কিশোৰীগৰাকীৰ সংস্পৰ্শলৈ অহা লোকসকলৰ বাসগৃহকেইটা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰাৰ লগতে স্বাস্থ্য বিভাগে ইতিমধ্যে তেওঁলোকৰ স্বাবো পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। কিশোৰীগৰাকী যিহেতু বিয়াত অংশগ্ৰহণ কৰিছিল, সেয়েহে স্থানীয় ৰাইজে বৰ্তমান গণসংক্ৰমণৰ আশংকাত ভুগিছে। বিষয়টো খোৱাং ব্যৱসায়ী সন্থাই গুৰুত্ব সহকাৰে লৈ আজিৰে পৰা 3 দিনৰ বাবে খোৱাং ঘাট বন্ধৰ সিদ্ধান্ত লয়। স্থানীয় ব্যৱসায়ীসকলেও ব্যৱসায়ী সন্থাৰ এই সিদ্ধান্তক সন্মান জনাই খোৱাঙৰ সকলোবিলাক ব্যৱসায়ী প্ৰতিষ্ঠান আজি পুৱাৰে পৰা বন্ধ ৰাখে। জৰুৰী সেৱাৰ লগত জড়িত ব্যক্তিৰ বাহিৰে প্ৰায়বিলাক লোকেই স্বতঃস্ফূৰ্তভাৱে এই বন্ধক সন্মান জনাই নিজকে ঘৰত আবদ্ধ কৰি ৰাখিছে, যাৰ বাবে আজি দিনটো নিতাল নিস্তব্ধ হৈ পৰে খোৱাঙ।